মিটার বন্ধ করক, বিদ্যুৎ মাচুল হ্রাস করক, রাজ্য জুড়ি আসুর শক্তি বিভাগ এপিডিসিএলর শবযাত্রা। আমি সবাদে ওলাই কেনে প্রতিবাদ কার্যসূচী বলেছি, এপিডিসিএল মরি গেল বলে আমি কব বিচার, এটা কথা স্পষ্ট, এতিয়ালৈকে বিদ্যুৎ মাচুল হ্রাস নকরবে, আমার ধারাবাহিক আমি আন্দোলনের কার্যসূচী চলে থাকবে। রাজ্যত অব্যাহত আছে শক্তি বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ। স্মাৰ্ট মিটাৰকে ধৰি বৰ্ধিত বিদ্যুৎ মাচুল আৰু অনিয়মীয়া বিদ্যুৎ যোগানৰ বিৰুদ্ধে ৰাজ্যজুৰি আছুৱে ৰূপায়ণ কৰে শৱযাত্ৰা কাৰ্যসূচী। আছুৰ প্ৰতিবাদত কঁপি উঠিল গুৱাহাটীৰ ৰাজপথ। গুৱাহাটীৰ শ্বহীদ ন্যাসৰ পৰা আছুৱে এপিডিচিএলৰ শৱদেহৰ প্ৰতিকৃতি লৈ ৰাজপথত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। এপিডিচিএলে আজি এত মানুহে প্রতিবাদ করার পিছতো, ইমান যুক্তিসঙ্গতভাবে কথাবুর কোৱাৰ পিছতো, প্রমাণ সহকারে কথাবুর কোৱাৰ পিছতো কিন্তু ব্যবস্থা গ্রহণ করা নাই, গতি এই বিভাগটো যেন মরি গৈছে। আর সেই কারণে আজি আমি প্রতীকী শব্দে ওলাই প্রতিবাদ সাব্যস্ত করেছো। আমার স্পষ্ট কথা, আজির পৰা এপিডিচিএলে পুনৰভাৱে পুনৰ এটা নতুন ধারায় নতুন চিন্তাৰে আগবাঢ়িব লাগিব, যাতে অসমৰ জনসাধারণ সকাহ দিব পাৰে। বঙাইগাঁও শহীদ ভৱনৰ পৰা এপিডিচিএলৰ প্ৰতীকী শৱযাত্ৰা আছুৰ। ধেমাজি সদৰটো জিলা ছাত্ৰ সন্থাই শৱযাত্ৰা কৰি এৰাধল লৈ পেলালে শক্তি বিভাগৰ প্ৰতীকী। শক্তি বিভাগ আৰু চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল জিলা সদৰ মাজুলীৰ গড়মূৰ, তামোলপুৰ, মৰিগাঁও, বঙাপৰা, শিৱসাগৰৰ ৰাজপথ। মৰিয়নীৰ নিউ সোণোৱালৰ কেইবা শতাধিক লোকে হাতে হাতে প্লেকাৰ্ড লৈ এপিডিচিএলৰ কাৰ্যালয় ঘেৰাও কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদকাৰীসকলক সহযোগিতা আগবঢ়ায় আটছাৰ সদস্যসকলেও। অচিৰে স্মাৰ্ট মিটাৰৰ যোগেদি বৰ্ধিত বিদ্যুৎ মাচুল সংগ্ৰহ বন্ধ নকৰিলে আন্দোলন অধিক তীব্ৰতৰ কৰি তোলা হ'ব বুলি হুংকাৰ দিয়ে প্ৰতিবাদকাৰীসকলে। ইফালে এপিডিচিএলৰ বিৰুদ্ধে ওলাই আহিল কংগ্ৰেছ দল। বোকাখাট, বুধনৈ, সোণাৰী, কলিয়াবৰৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত এপিডিচিএলৰ কাৰ্যালয় ঘেৰাও কাৰ্যসূচী ৰূপায়ণ কৰে কংগ্ৰেছৰ কৰ্মীসকলে। পূৰ্বৰ ডিজিটেল মিটাৰৰ তুলনাত স্মাৰ্ট মিটাৰৰ জৰিয়তে অধিক বিল সৰকোৱাৰ অভিযোগ গ্ৰাহকৰ। হাতে হাতে বেনাৰ প্লেকাৰ্ড লৈ শক্তি বিভাগ হাই হাই, নন্দিতা গাৰ্লছ গো বেক, স্মাৰ্ট মিটাৰ বন্ধ কৰক আদি বিভিন্ন শ্লোগানেৰে কপাই তোলে ৰাজ্যৰ আকাশ বতাহ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।